Hello, বন্ধুসকল সকলোকে মোৰ এই ব্লগলৈ স্বাগতম জনাইছো আজি যেহেতু মানে গা পাত ধুই ললো মই ৰাতিপুৱাই আপোনালোকক কৈছিলো কালি গাড়ীখিনি যেহেতু মই কালিয়ে ধুই দিলো গাড়ী মানে ৰানি আৰু বাসন্তিক যেহেতু মই কালিয়ে গা ধুৱাই দিলো আজি মানে মই নিজে গা পাত ধুই ললো এতিয়া ৰাতিপুৱাই মই মানে আজি বিশ্বকৰ্মা পূজা যেহেতু বিশ্বকৰ্মা পূজা কৰিবলৈ আৰম্ভ কৰিছো গাইস এতিয়া আমাৰ এইফালে আমাৰ মনুৱে মালা গাঁঠি আছে এইফালে আমাৰ ৰানি আৰু বাসন্তিক দুইফালে দুইটাকে থিয় কৰাই ৰাখিছো এতিয়া অলপ পাছত মানে ইয়াৰ কাম কাজবিলাক হৈ যাব আৰু গাইজ এতিয়া ইয়াৰ কাম কাজবিলাক হৈ যোৱাৰ পাছত মই মানে আজি বিশ্বকৰ্মা পূজা যিহেতু আজি অলপ ড্ৰেছ চেছ অলপ লগাই লৈছোঁ গাইজ মানে যিহেতু বিশ্বকৰ্মা পূজা মানে পূজাৰ আৰম্ভণি নহয় জানো গাইজ তো দুৰ্গা পূজাও আহি আছে লগতে আজি বিশ্বকৰ্মা পূজা আহিলে আৰু সৰুৰ পৰা আমি জানো বিশ্বকৰ্মা পূজা আহি পোৱাৰ লগে লগে আৰু দুৰ্গা পূজাও আহি পায় দুৰ্গা পূজা আহি পালে আৰু আমাৰ আৰু মানে কি চাব গাইজ তাৱে অলপ বেছি বাঢ়ি যায় তো আপোনালোকে চাই লওক এই মোৰ ৰানি আৰু বাসন্তিক দুইফালে থিয় কৰাই ৰাখিছোঁ আজি মানে আমাৰ এই পূজাৰ গোটেইখিনি আপোনালোকক মই দেখুৱাবলৈ যত্ন কৰিম আৰু বুলি থাকিব মোৰ ভিডিঅ' চাই থাকিব শেষলৈকে আৰু লাইক কমেণ্ট কৰি দিব লগতে নতুনসকলে ছাবস্ক্ৰাইব কৰি দিব চেনেলটোকে এতিয়া মানে গাইজ মালা চালা আমাৰ এয়া ৰানীক লগাই দিছোঁ ৰানীক পূৰা মালা লগাই দিছোঁ এতিয়া গাইজ এতিয়া মানে পূৰা ৰানীক আৰু মালা চালা লগাই দিছোঁ মানে মই কি কয় বজাৰৰ পৰা মালা কিনি অনা নাই কালি মোৰ সময় নহ'ল গাইজ তো নিজে ঘৰতে আমাৰ মনুৱে মালা মালা বনাই দিছে মালাটোকে লগাই দিছোঁ গাইজ আচলতে আজিকালিহে যিহেতু মানে কাগজৰ মালা বা প্লাষ্টিকৰ মালা লগাই দিয়ে কিন্তু আগে পিছেতো আমাৰ ঘৰুৱা ফুল যিখিনি আছে তালৈকে মালা বনাইছিলোঁ আমিও আজি ঘৰুৱা ফুলেৰে মালা বনাই দিছোঁ গাইজ তো চাই থাকক আমাৰ আজি পূজা কেনেকুৱা হয় মালা চালা সব লগাই দিয়া হৈ গ'ল এতিয়া আমাৰ মানে বাসন্তিৰ মালা বনাই আছে মনুৱে সেয়া ফুলখিনি ইয়াত আছে মানে বাসন্তিৰ কাৰণে মালা বনাই আছে এতিয়া বাসন্তিক অলপ পাছত লগাই দিম তাৰপিছতে আৰু মানে পূজা পাঠ কৰি দিম আৰু কালিয়ে কৈছোঁ যিহেতু আমাৰ বামুণ চামুণ নাই আমি ট্ৰাভেল মানুহ তো আমি নিজে যিখিনি পাৰোঁ সেয়াকে আমি পূজা চূজা কৰি শেষ কৰি দিম গাইজ দুটামান ফুল অলপ ছিটিয়াই দিম যিহেতু ঘৰতে ফুল আছে আমাৰ ফুল প্ৰথম ৰাণীকে দি দিওঁ দুটামান ইয়াতে ফুল অলপ দি দিওঁ ধুনীয়াকৈ দুটামান দি দিওঁ আৰু বগা ফুল এটাও দি দিওঁ বগা মানে এই গোলপীয়া এতিয়া আমি বাসন্তীৰ কাৰণে পূৰা মালা বনাই আছোঁ মানে ৰাণীৰ অলৰেডি হৈ গ'ল মালা এতিয়া বাসন্তীৰ মালাটো লগাই দিম আৰু কৈছিলা বোলো আৰু কিমান দিলি হৈ গ'ল ন গাইজ এতিয়া অলৰেডি হৈ গ'ল আমাৰ বাসন্তীৰ মালা এতিয়া মই গৈ আছোঁ বাসন্তীক লগাই দিম বাসন্তী এইয়া এই বাসন্তীক গ'ল এই কি কৰিছে আপুনি ভালকৈ ধৰা নাই যে মানে হৈ গ'ল নহয় কামটো এতিয়া হ'ব তথাপিও দে লগাই দে লগাই দে মই এইফালে ধৰি আছো অলপ এতিয়া মানে মোৰ মালাটো অলপ চিঙি গৈছিলে গৈ এইফালে এইফালে ইয়াত এনেকুৱা বান্ধি দিওঁ মানে যিহেতু আজি অলপ সময় দেই ৰ এই বান্ধিলোৱে আৰু অকণমান মানে আমাৰ মালাটো অকণমান আজি দুৰ্বল হ'ল নেকি শুনো মালটো দুৰ্বল হ'ল নেকি মানে সূতাটো এডাল দিছ আজি সোমবাৰ মানে আমাৰ মনুৱে এইটো মালাখিনি বনাই দিয়ে মানে এতিয়া ই নিজেও পূজা কৰিব ঠিক আছে এতিয়া বাসন্তীৰ মালা হৈ গ'ল এতিয়া আমাৰ দেউতা আহিলে এতিয়া হৈ যাব চব পূজা পাঠ ফুল ছিটিয়াই দিওঁ দি দিওঁ সেইটো মই ৰাণীক দিছোঁ নহ'লে বাসন্তী বেয়া পাব মানে দুটা দুটাৰে মালিক মই না যিহেতু এটাক দিলে এটা বেয়া পাব না দুইটাকো দিছোঁ আৰু অলপ অলপ দেই তো আজি মজা লাগিব বিশ্বকৰ্মা পূজা খাই এইকেইটা এতিয়া ছাইড কৰি দিওঁ ছাইড কৰি দিওঁ মানে আমাৰ মনত লাগিব বোলে মনত লাগিব মনত দি দিম মনত পূজা কৰিব আজি এইখিনি ইয়াত ছাইড কৰি দিম মই ছাইড কৰি দিয়ে এই বস্তুটো এই টুলটো মানে মোক এতিয়া অলপ পাছত লাগিব ইয়াত এইখিনিতে থৈ দিম
আমার পূজা পাঠ শেষ হয়ে গেল, এটা মানে প্রসাদ অলপ বিতরণ করে দিন। তারপর আরো আমি এটা মানে আমার বাবুহতে মানে মন্দিরে যাবগৈ। তো মন্দিরে যাবি বলে এটা মানে বাইক খুঁজিছে, তো দি দিব লাগবে। তো গতি গাইস আজি পূজা পাঠ ইমানে, আর লগ পাম মূর অন্যটি ব্লগলে। আজি ইমানতে সামরণি মারছো, ধন্যবাদ গাইছ।